শিক্ষার্থী সকল, আজি আপোনালোকক এই ভিডিও পাঠটিৰ জৰিয়তে আমি আলোচনা কৰিবলৈ আগবাঢ়িছো প্ৰাক প্ৰাথমিক শিক্ষাত ব্যৱহৃত বিভিন্ন শিক্ষাদানৰ পদ্ধতিসমূহৰ সম্পৰ্কে। এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, কাৰণ আমি সকলোৱে জানো যে সৰু সৰু যিসকল শিশু, যাৰ বয়স 3 বছৰ, 4 বছৰ বা 5 বছৰ, এই শিশুক শিক্ষা প্ৰদান কৰাটো নিশ্চয় এটা অত্যন্ত প্ৰত্যাহ্বানমূলক, অত্যন্ত জটিল, কঠিন কাম। গতিকে এই কামটো কৰিবলৈ যাওঁতে আমি নিশ্চয় এক সঠিক দিশ নিৰ্দেশনাৰে, এক সঠিক পদ্ধতিৰে, মনোবিজ্ঞানসন্মত বিশেষকৈ পদ্ধতিৰে যদি আমি আগ নেবাঢ়ো, তেনেহ'লে শিশুসকলক সঠিক শিক্ষা প্ৰদান কৰাটো নিশ্চয় এটা কঠিন আৰু দুৰূহ কাম হৈ পৰিব। সেয়ে এই প্ৰাক প্ৰাথমিক শিক্ষাৰ শিশুসকলক শিক্ষাদানৰ কাৰণে কেনেধৰণৰ শিক্ষা পদ্ধতি বা শিক্ষা প্ৰদান পদ্ধতি অত্যন্ত গুৰুত্বপূৰ্ণ বা অত্যন্ত প্ৰয়োজনীয়, এই কথাটো আমি জনাটো অত্যন্ত দৰকাৰ। আহকচোন আমি এতিয়া চাওঁ এই পাঠটোৰ জৰিয়তে আমি কি কি কথা শিকিব পাৰিম। এতিয়া আপুনি এই ভিডিঅ' পাঠটি গ্ৰহণ কৰি বা চাই বিভিন্ন যিবোৰ প্ৰাক প্ৰাথমিক শিক্ষাদানৰ বাবে থকা শিক্ষণৰ মেথড বা পদ্ধতি, সেই সম্পৰ্কে আপুনি জানিব পাৰিব। আপুনি দুটা প্ৰধান মেথড, এটা হ'ল প্লেৱে মেথড অৰ্থাৎ খেলাৰ মাধ্যমেদি শিক্ষা, আনটো হৈছে এক্টিভিটি মেথড অৰ্থাৎ ক্ৰিয়াকলাপৰ মাধ্যমেদি গ্ৰহণ। এই দুটা পদ্ধতিত কি কি নীতি আছে বা ইয়াতনো শিক্ষকে কেনেকৈ ভূমিকা পালন কৰিব লাগে ইত্যাদি কথাবোৰ আপোনালোকে জানিব পাৰিব। এতিয়া স্বাভাৱিকতে এই সৰু সৰু ল'ৰা ছোৱালীবোৰক আমি যেতিয়া শিকাবলৈ যাম, কিবা এটা নতুন কথা তেওঁলোকক বুজাবলৈ যাম, এটা ধাৰণা দিবলৈ যাম, তেওঁলোকৰ শাৰীৰিক, মানসিক বা অন্যান্য সামাজিক গুণবোৰ বিকাশৰ বাবে যেতিয়া আমি ব্যৱস্থা লওঁ, তাৰ কাৰণে আমি যিবোৰ পদ্ধতি লওঁ, সেই পদ্ধতিবোৰ নিশ্চয় মনোবিজ্ঞানসন্মত হ'ব লাগিব বা মনোবিজ্ঞানৰ ভিত্তিতেই এইবোৰ প্ৰস্তুত কৰা হৈছে। সেইকাৰণে আমি এই পাঠটোত কেনেকৈনো শিশুৰ বাবে মনোবিজ্ঞানসন্মত শিক্ষাদান পদ্ধতি কেনেকৈ, কি ভিত্তিত, কি নীতিৰ আধাৰত প্ৰস্তুত কৰা হৈছে, সেই সম্পৰ্কে আলোচনা কৰোঁ। প্ৰথমে আমি চাওঁচোন আহক, আমাৰ যিবোৰ প্ৰাক প্ৰাথমিক স্তৰত ল'ৰা ছোৱালী আছে, তেওঁলোকনো কেনেকুৱা, তেওঁলোক স্বভাৱগতভাৱে অৰ্থাৎ তেওঁলোকৰ প্ৰকৃতি হৈছে, তেওঁলোক খুব কিউৰিয়াচ অৰ্থাৎ তেওঁলোক খুব উৎসুক বিভিন্ন কথা জানিবৰ কাৰণে, চাৰিওকাষটো তেওঁলোকে জানিব বিচাৰে, তেওঁলোকে চাৰিওকাষটো তেওঁলোকৰ অনুসন্ধান কৰিব বিচাৰে, তেওঁলোকে প্ৰতিটো বস্তু, প্ৰতিটো ধাৰণা বা প্ৰতিটো চকুত পৰা কথাক তেওঁলোকে জানিব বিচাৰে যে সেইটো কি বা এইটো কি। তেওঁলোকে খুব কল্পনা কৰে, তেওঁলোকৰ খুব এনাৰ্জেটিক, তেওঁলোকৰ খুব শক্তি তেওঁলোকৰ শৰীৰত সোমাই থাকে আৰু সেই শক্তিৰ প্ৰকাশ তেওঁলোকে বিভিন্ন তেওঁলোকৰ ল'ৰালি কালৰ বা তেওঁলোকৰ শিশুকালৰ যিবোৰ চঞ্চলতা তাৰ মাধ্যমেদি প্ৰকাশ কৰে। তেওঁলোক খুব ইনোভেটিভ, উদ্ভাৱনমূলক হয় আৰু তেওঁলোক স্বতঃস্ফূৰ্ত, তেওঁলোকে প্ৰতিটো কাম, প্ৰতিটো কথা বা তেওঁলোকে সেইটো নিজে নিজেই কৰে, সেইটো কোনো কৈ দিব নালাগে। আৰু তেওঁলোকে শিকাৰ বাবে খুব আগ্ৰহী, প্ৰাক প্ৰাথমিক স্কুল বিদ্যালয়ৰ শিক্ষাৰ্থী শিকাৰ বাবে খুবেই আগ্ৰহী। এইকাৰণেই তেওঁলোকে তেওঁলোকৰ চাৰিওকাষৰ যিটো পৰিৱেশ, চাৰিওকাষৰ যিবোৰ ঘটি থকা ঘটনা বা বস্তু, সেইবোৰৰ সম্পৰ্কে কোনো পূৰ্ব ধাৰণা নাই আৰু সেইবোৰে তেওঁলোকৰ মনত উৎসুকতাৰ সৃষ্টি কৰে আৰু সেই উৎসুকতা নিবাৰণৰ বাবে তেওঁলোকে জানিবলৈ খুব আগ্ৰহ প্ৰকাশ কৰে আৰু তেওঁলোক খুব ছেল্ফ চেণ্টাৰ্ড, আত্মকেন্দ্ৰিক আৰু তেওঁলোকৰ যি মনোযোগৰ যিটো পৰিসৰ, সেই পৰিসৰটো আমি দেখা পাইছো খুব কম। এতিয়া তেওঁলোকে যিবোৰ প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থী, তেওঁলোকেনো কি ভাল পায়, গতিকে আমি তেওঁলোকৰ সেই ভালপোৱাখিনিও যদি জানো, তেনেহ'লে দেখিম যে তেওঁলোকে খেলি ভাল পায় আৰু তেওঁলোকে খেলাৰ মাধ্যমেদিয়ে বিভিন্ন কথা শিকে। তাৰ উপৰিও তেওঁলোকে গান ভাল পায়, কবিতা ভাল পায় আৰু তাৰ উপৰিও তেওঁলোকে বিভিন্ন বস্তু স্পৰ্শ কৰি, তাৰ গন্ধ লৈ বা তাৰ সোৱাদ লৈ, শুনি চাই, অৰ্থাৎ আমাৰ যি গ্ৰহণেন্দ্ৰিয় আছে, এই গ্ৰহণেন্দ্ৰিয়ৰ যোগেদি তেওঁলোকে বিভিন্ন কথাবোৰ চায় আৰু তাৰ মাধ্যমে তেওঁলোকে নতুন নতুন বস্তুৰ আৱিষ্কাৰ কৰে, তেওঁলোকৰ জীৱনত নতুন নতুন বস্তু আৱিষ্কাৰ কৰে আৰু তেওঁলোকে পুনৰাবৃত্তি কৰি ভাল পায়। অৰ্থাৎ এটা শিশুৱে যদি এটা কবিতা আপুনি যদি তাক গাব দিয়ে, তেনেহ'লে সি সেই কবিতাটো পুনৰ গাবলৈ চেষ্টা কৰে, কিবা এটা নতুন কথা শিকালে সেইটো তেওঁ পুনৰ কৰিবলৈ চেষ্টা কৰে। অৰ্থাৎ তেওঁ যিটো কথা তেওঁ কোৱা হয়, কৰা হয় বা তেওঁ দেখে, সেই কামটো তেওঁ পুনৰাবৃত্তি কৰিব বিচাৰে। এতিয়া
এই আমার যে প্ৰাক-প্ৰাথমিক বিদ্যালয়ৰ সৰু সৰু শিক্ষাৰ্থী, তেওঁলোকে কি ভাল পায়, তেওঁলোকে কিহৰ যোগেদি তেওঁলোকে আনন্দিত হয়, তেওঁলোকে সাধু শুনি ভাল পায়, তেওঁলোকে গেম খেলি ভাল পায়, তেওঁলোকে জঁপিয়াই দৌৰি ভাল পায়, তেওঁলোকে গান গাই ভাল পায়, তেওঁলোকে সৰু সৰু গ্ৰুপত খেলি ভাল পায়, দলগত খেল খেলি ভাল পায়, তেওঁলোকে পুতলাৰ লগত খেলি ভাল পায়, পানীৰ লগত খেলি ভাল পায়, বোকাৰ লগত খেলি ভাল পায়, ধূলিৰ লগত খেলি ভাল পায়, তেওঁলোকে ধুনীয়াকৈ ড্ৰেছ কৰিও ভাল পায়, তেওঁলোকে অভিনয় কৰি ভাল পায়, ভূমিকা পালন কৰিও ভাল পায়, তেওঁলোকে নৃত্য কৰি ভাল পায়, নাটক কৰি ভাল পায়, তেওঁলোকে বিভিন্ন ক্রিয়েটিভ সৃষ্টিশীল মুভমেন্ট, অর্থাৎ এটা শিশুয়ে বিভিন্ন ধরনের ভাব ভঙ্গি প্রদর্শন করে ভাল পায়, ড্রয়িং করে ভাল পায়, পেইন্টিং করে ভাল পায়, তার উপরে চারিকাষের যে পরিবেশ তার নতুন নতুন বস্তু আবিষ্কার করে ভাল পায়। এটা আমি সেই যে উপরের কথা কলো চালো যে একটা শিশুয়েনো প্রাথমিক স্তরের একটা শিশুর রুচি কি, অভিরুচি কি, কেন ধরনের প্রকৃতি, তেওঁ কেনেকুৱা ধৰণৰ বস্তু ভাল পায়, এই কথাখিনি জনাৰ পিছত আমি নিশ্চয় এটা কথা বুজি পাইছো যে খেল খেল হৈছে শিশুৰ জন্মগত এটা প্ৰকৃতি, অৰ্থাৎ জন্মতেই যেন শিশুৱে খেলাৰ প্ৰতি এটা আগ্ৰহ লৈ আহে। গতিকে আমি যে কলো আগতে যে শিশুৱে কৰা বিভিন্ন কাম কাজবোৰ স্বতঃস্ফূৰ্ত, ইয়াৰ অৰ্থই হৈছে যে শিশুৰ সেইবোৰ অন্তৰৰ ভিতৰৰ পৰাই আহে। ঠিক কলা প্লে অৰ্থাৎ খেলাও হৈছে ঠিক শিশুৰ অন্তৰ্নিহিত এটা আৰ্জ, এটা এটা এক প্ৰকাৰৰ প্ৰকৃতি যিটো তেওঁ যেতিয়া তেওঁ চাৰিওকাষৰ পৰিৱেশৰ যদি বিভিন্ন বয়বস্তুবোৰ দেখে, দেখাৰ লগে লগে তেওঁ মনত জাগৃত হয় আৰু তেওঁ তাক শাৰীৰিকভাৱে প্ৰদৰ্শন কৰে। এই শিশুৰ এই বিশেষ যিটো প্ৰকৃতি অৰ্থাৎ খেলাক ভাল পোৱাৰ যিটো প্ৰকৃতি, তাৰ ভিত্তিতে যিটো পদ্ধতি, শিক্ষাদানৰ পদ্ধতি যিটো কোৱা হয় খেলাৰ মাধ্যমে শিক্ষা, সেই পদ্ধতিটো উদ্ভাৱন হৈছে আৰু ইয়াৰ উদ্ভাৱক হৈছে কেডৱেল কুক। এই খেলে ল'ৰা ছোৱালীকনো কি কি কৰে, খেলে ল'ৰা ছোৱালীৰ যিবোৰ সূক্ষ্ম পেশী আছে সেই পেশীসমূহক সবল কৰে, যেনে আঙুলি, যেনে আমাৰ চকু, হাত, আঙুলি, এইবোৰ আমি সূক্ষ্ম যিবোৰ পেশী, এই পেশীবোৰ গঠন হোৱাত, পৰিপক্কতা লাভ কৰাত সহায় কৰে, তেওঁলোকৰ কল্পনা শক্তি, তেওঁলোকৰ ক্ৰিয়েটিভিটি, অৰ্থাৎ খেলাৰ মাধ্যমেদি তেওঁলোকে বিভিন্ন বস্তু কল্পনা কৰিব পাৰে, তেওঁলোকে বিভিন্ন বস্তু ক্ৰিয়েট কৰিব পাৰে। অৰ্থাৎ আপুনি যদি তেওঁক কিছুমান খেলাৰ বস্তু দিয়ে, তেতিয়া তেওঁ সেই খেলাৰ বস্তুবোৰ ব্যৱহাৰ কৰি তেওঁ বিভিন্ন ধৰণৰ সৃষ্টিশীল কামবোৰ কৰে। সেইকাৰণে খেলাক শিশুৰ ভাষা বুলি কোৱা হৈছে, কাৰণ শিশুৱে যিহেতু ভাষাৰ দক্ষতাটো তেওঁ অৰ্জন নকৰে, অৰ্থাৎ তেওঁ সেইটো শিকিহে থাকে, গতিকে খেলাই হৈছে শিশুৰ এটা ভাষা যাৰ যোগেদি শিশুৱে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ বিচাৰে। সেইকাৰণে খেলাৰ মাধ্যমেদি যিটো শিকা, সেইটো এটা প্ৰাকৃতিক যিটো নেচাৰেল আৰ্জ বুলি কয়, সেইটো শিশুৰ স্বতঃস্ফূৰ্ত প্ৰকাশৰ মাধ্যমেদি প্ৰকাশ পায়। সেইকাৰণে খেলা যিটো শিশুৱে স্বতঃস্ফূৰ্তভাৱে নিজকে তাত আত্মনিয়োগ কৰে আৰু তেওঁ যেতিয়া খেলে তেতিয়া তেওঁ সম্পূৰ্ণ মুক্ত আৰু তেওঁ নিজৰ ইচ্ছা মতে সকলোখিনি কৰে। গতিকে খেলা হৈছে শিশুৰ এটা স্বতঃস্ফূৰ্ত স্বাভাৱিক প্ৰকাশ আৰু ই হৈছে শিশুৰ ভাষা যাৰ জৰিয়তে শিশুৱে তাৰ মনৰ বিভিন্ন ভাৱ, চিন্তা, তাৰ কল্পনা বা তাৰ সৃষ্টিশীলতা প্ৰকাশ কৰে। এতিয়া আমি চাওঁ এই খেলৰ বৈশিষ্ট্যসমূহ কি। স্বাভাৱিকতে খেলে সদায় শিশুক আনন্দ দিয়ে আৰু যদি শিশুৱে খেলিবলৈ নাপায় তেনেহ'লে সি এক নিৰানন্দ অনুভৱ কৰে। সেইকাৰণে খেলে শিশুৰ বাবে সদায় আনন্দ প্ৰদান কৰে আৰু খেল সদায় স্বতঃস্ফূৰ্ত আৰু ইয়াতে শিশুৰ ইনভলভমেণ্ট অৰ্থাৎ শিশুৱে ইয়াত যি সক্ৰিয়তা প্ৰদৰ্শন কৰে সেয়াও স্বতঃস্ফূৰ্ত। আৰু যদিও খেলাৰ লগত শাৰীৰিক মুভমেণ্ট অৰ্থাৎ গতিবিধি জড়িত হৈ আছে, তথাপিতো শিশুৰ বাবে এয়া হৈছে এক আনন্দদায়ক অভিজ্ঞতা। আৰু সেইকাৰণে খেলি থাকিলে শিশুৰ কেতিয়াও ভাগৰ নালাগে, শিশুৱে সেইকাৰণে অহৰহ খেলি থাকিব পাৰে আৰু শিশুকালটো যথেষ্ট এনাৰ্জেটিক হৈ থাকে শিশুসকল। আৰু যিহেতু তেওঁ সেইটো এটা খেলাটো এটা তেওঁৰ প্ৰাকৃতিক এটা আৰ্জ, এটা হেঁপাহ, এটা প্ৰকৃতি, গতিকে তেওঁ অলপো ভাগৰ নলগাকৈ খেলি থাকিব পাৰে। এতিয়া আমি চাওঁ
কেনেকুৱা নীতিৰ ওপৰত ভিত্তি কৰি এই যিটো প্লে ৱে মেথড অৰ্থাৎ খেলাৰ মাধ্যমেদি শিক্ষা সেইটো প্ৰস্তুত কৰা হৈছে। তাৰ প্ৰথম প্ৰিন্সিপল বা নীতিটোৱে হৈছে লাৰ্ণিং বাই ডুইং, অৰ্থাৎ খেলাৰ মাধ্যমেদি শিকোতে সাধাৰণতে ল'ৰা ছোৱালীয়ে লাৰ্ণিং বাই ডুইং অৰ্থাৎ কৰ্মৰ মাজেদি শিকিব। দুই নম্বৰটো হৈছে প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ, অৰ্থাৎ প্ৰতিটো খেলৰ প্ৰতি সকলো শিশুৰে ৰুচি একে নহয়, তেওঁলোকৰ খেলাৰ ধৰণ খেলাৰ ধৰণ বেলেগ হ'ব পাৰে, খেলাৰ প্ৰতি থকা ৰুচি বেলেগ হ'ব পাৰে। গতিকে আমি সেই খেলা ভিত্তিক যেতিয়া বা খেলাৰ মাধ্যমত যেতিয়া শিক্ষা প্ৰদান কৰিম, আমি ধৰি ল'ব নালাগিব যে একেটা খেলকেই সকলো শিশুৱে ভাল পাব। প্ৰত্যেক শিশুৰে নিজস্ব পচন্দ আছে, নিজস্ব আগ্ৰহ বা মনোযোগ বেলেগ বেলেগ বিষয়ৰ প্ৰতি আছে। গতিকে ৰুচি মনোযোগ আগ্ৰহ সকলো চাইহে আমি দিব লাগিব। আৰু তিনি নম্বৰ হ'ল সিম্পেথেটিক এটিটিউড, অৰ্থাৎ আমি যেতিয়া এই খেলা ভিত্তিক শিক্ষা প্ৰদান কৰিবলৈ যাওঁ, শিশুৰ প্ৰতি আমাৰ সহানুভূতি মনোভাৱ থাকিব লাগিব। এইকাৰণেই যাতে যে শিশুৱে যেতিয়া খেলে, খেলিবলৈ যাওঁতে শিশুৱে বিভিন্ন ধৰণেৰে আচাৰ আচৰণ কৰে, হয়তো তেওঁ কেতিয়াবা খেলিব নোৱাৰিবও পাৰে, হয়তো তেওঁ কোনো খেলাৰ প্ৰতি আগ্ৰহ নেদেখুৱাবও পাৰে। গতিকে এই প্ৰতিটো কথা আমি শিশুটোৰ তাৰ প্ৰকৃতিটো বুজি সেইবোৰৰ প্ৰতি সহানুভূতিৰে বিবেচনা কৰি শিশুটোক কেনেধৰণেনো তেওঁ খেলিব বিচাৰে, কাৰণ খেলাৰ ধৰণো প্ৰত্যেক শিশুৰে স্বভাৱগতভাৱে বেলেগ বেলেগ। কোনোবাই হয়তো বাহিৰৰ খেল খেলি ভাল পাব পাৰে, কোনোবাই হয়তো ভিতৰৰ খেল খেলি ভাল পাব পাৰে। এই গোটেই কথাবোৰ সহানুভূতিৰে বিবেচনা কৰি ব্যক্তিগত পাৰ্থক্যৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰস্তুত কৰা উচিত। এতিয়া আমি চাওঁ কেনে ধৰণৰ খেল আমি প্ৰাক্তনিক স্তৰৰ শিশুৰ বাবে প্ৰস্তুত কৰিব পাৰোঁ। এটা হৈছে মুক্ত খেল, ফ্ৰী প্লে, য'ত শিক্ষাৰ্থীয়ে নিজৰ ৰুচি অভিৰুচি অনুসৰি নিজৰ পচন্দত নিজৰ মতে কোনো বাহ্যিক হস্তক্ষেপ নোপোৱাকৈ যেতিয়া খেলিব সেইটোক আমি কি বুলি ক'ম, ফ্ৰী প্লে প্লে বুলি ক'ম বা মুক্ত খেলা। অন্য এটা হৈছে সংগঠনাত্মক খেলা, যিটোত শিক্ষকে নিৰ্দিষ্ট নীতি নিয়মৰ মাধ্যমেদি বা দিয়া নিৰ্দিষ্ট নিৰ্দেশনাৰ মাধ্যমেদি শিক্ষাৰ্থীয়ে খেলিব। অন্যটো হৈছে কনষ্ট্ৰাকশ্যনেল প্লে, গঠনাত্মক খেলা, যাৰ জৰিয়তে শিশুৱে বিভিন্ন খেলাৰ মাধ্যমেৰে বিভিন্ন বস্তু ব্যৱহাৰ কৰি তেওঁ নিজৰ মনৰ সৃষ্টিশীলতাক প্ৰকাশ কৰিবৰ কাৰণে বিভিন্ন বস্তু প্ৰস্তুত কৰিব পাৰে। আৰু চতুৰ্থটো হৈছে ক্ৰিয়েটিভ, সৃজনাত্মক খেলা, ইয়াত শিশুৱে নিজৰ কল্পনা শক্তি, নিজৰ চিন্তা শক্তি, নিজৰ বিবেচনা শক্তি ব্যৱহাৰ কৰি তেওঁ খেলাৰ বাবে যিবোৰ মেটেৰিয়েল দিয়া হয় বা সা সামগ্ৰী দিয়া হয় সেইবোৰক জৰিয়তে এটা নতুনত্ব বা নতুন উদ্ভাৱনমূলক বস্তু তৈয়াৰ কৰাৰ এক পৰিৱেশ ৰচনা কৰাটোৱে হৈছে ক্ৰিয়েটিভ প্লে। গতিকে আমি দেখিছো যে আমি যেতিয়া প্ৰাক্তনিক স্তৰৰ শিশুৰ বাবে খেলা প্ৰস্তুত কৰিম, এই আমি আটাইবোৰ খেলাই বা আটাইবোৰ প্ৰকাৰৰ খেলাই প্ৰস্তুত কৰা উচিত, আৰু শিশুৰ প্ৰত্যেকৰে ৰুচি অভিৰুচি আগ্ৰহ অনুসৰি এই খেলাবোৰ তেওঁলোকক দিয়া উচিত। এতিয়া আমি চাওঁ এই খেলা পদ্ধতিৰনো কি কি গুণ আছে। নকলেও হ'ব, ই শিশুৰ প্ৰকৃতিৰ লগত ৰজিত হোৱা এটা পদ্ধতি। শিশুৱে খেলি ভাল পায় আৰু খেলাৰ মাধ্যমেদি শিশুৱে শিকে, আৰু যিহেতু শিশুৱে খেলি ভাল পায় গতিকে আমি কেনেকৈ এক গঠনাত্মক ৰূপত, এক সংগঠনাত্মক ৰূপত বা এক মুক্ত পৰিৱেশত শিশুক আমি এই খেলা প্ৰদান কৰিবলৈ বা এই খেলাৰ মাধ্যমেৰে আমি শিক্ষা প্ৰদান কৰিব পাৰোঁ তাৰ প্ৰতি আমি যত্নপৰ হ'ব লাগে। কাৰণ শিশুৱে খেলাৰ মাধ্যমেৰে খুব আনন্দ পায়, সন্তোষ পায়, আৰু শিশুৱে যেতিয়া খেলে সেই খেলাটো খুব প্ৰাকৃতিকভাৱে স্বাভাৱিকভাৱে হয় আৰু শিশুৱে ইয়াত সম্পূৰ্ণৰূপে অংশগ্ৰহণ কৰে। আৰু এই খেলা পদ্ধতিৰ মাধ্যমেদি যেতিয়া আমি শিক্ষা প্ৰদান কৰিম, শিশুৰ অকল যে জ্ঞানেই বিকাশ হ'ব সেইটো নহয়, তেওঁৰ যি জ্ঞানমূলক দিশ সেই জ্ঞানমূলক দিশটো পূৰ্ণ হ'ব। আৰু এই খেলাৰ মাধ্যমেদি শিশুৱে জীৱনত স্বতঃস্ফূৰ্তভাৱে যিটো আত্ম অনুশাসন, সেই আত্ম অনুশাসনটো ডেভেলপ কৰিব। তাৰ উপৰিও এই খেলাৰ মাধ্যমেদি শিশুৱে বিভিন্ন ধৰণৰ মানসিক বা বিভিন্ন ধৰণৰ ধাৰণাগত যিবোৰ কথা আৰু যিবোৰ শাৰীৰিক তেওঁৰ যিবোৰ সূক্ষ্ম বা স্থূল পেশী আছে, সেই সূক্ষ্ম বা স্থূল পেশীবোৰো বিকাশ হয়। আৰু এনেকৈ এটা শিশুৱে তেওঁৰ শাৰীৰিক, মানসিক আৰু তেওঁৰ সামাজিক আৰু অন্যান্য যিবোৰ গুণ তেওঁৰ বিকশিত হ'ব লাগে, সেই গুণবোৰ খেলাৰ মাধ্যমৰ পদ্ধতিৰেদি বিকাশ হ'ব পাৰে।
কারণে আমি ভাবিছো আমার এই আলোচনায় আপনার খেলা ভিত্তিক যে পদ্ধতি, শিক্ষাদান পদ্ধতি কি, ইয়ার নীতিসমূহ কি, ইয়াক ইয়ার প্রকার কি, ইয়াক কেনেকৈ নো আমি শিক্ষাদানের ক্ষেত্রে ব্যবহার করব লাগে এই সম্পর্কে একটা স্পষ্ট ধারণা আপনাদেরকে পালে। এতিয়া আপনাদের এই পাঠটি ভিডিও পাঠটি অংশগ্রহণ করার পিছত আপনাদের নিজেও চিন্তা করক আর আপনাদের নিজেও কর্মক্ষেত্রের কথা মনত পেলাও আর পেলায় কেনেকৈ প্লে ওয়ে মেথডক আরো অধিক শিকালি আর অধিক কার্যকরী করব পারি সেই সম্পর্কে চিন্তা চর্চা নিশ্চয়ই করব। ধন্যবাদ।